নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই চ্যানেল উদীপ্ত কাশ্যপ ক্রিয়েশন। আজি আমাৰ অসমীয়াৰ বাপতি খাহুন কাতি বিহু, সো এই কাতি বিহু উপলক্ষে আজিৰ ভিডিঅ'টো। তো বেছি পলম নকৰি পলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে দেখিবলৈ পাইছে এছিয়াৰ সকলোতকৈ ডাঙৰ তুলসীৰ পুলিটো আমি ৰোপণ কৰিবলৈ লৈছোঁ, যিহেতু আজি কাতি বিহু। সো এই কাতি বিহু উপলক্ষে এছিয়া নহয় পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ তুলসীৰ পুলিটো ৰোৱা আপোনালোকে দেখিবলৈ পাইছে। এইয়া এছিয়াৰ সকলোতকৈ ডাঙৰ তুলসীৰ পুলিটো। তো বন্ধুসকল, যিহেতু আজি কাতি বিহু, যাক আমি কঙালী বিহু বুলি কওঁ, এই কাতি বিহু বা কঙালী বিহু আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনাখন পালন কৰা হয়। এইখিনি সময়ত মানুহৰ ভঁৰালতো ধানৰ পৰিমাণ কমি যায়, প্ৰায় নাথাকেই, মানুহৰ হাতত টকা পইচাও একেবাৰে নাটনি হয়। সেইকাৰণে এই বিহুক কঙালী বিহু বুলিও কোৱা হয়। এই বিহুত সাধাৰণতে আমাৰ গঞা ৰাইজে তুলসীৰ আগৰ, চোতালৰ আগৰ তুলসীৰ গুৰিত চাকি বন্তি জ্বলায়, তাৰপিছত নামগুণ, ভগৱানৰ নামগুণ লৈ মাহ প্ৰসাদ খায়। কাষে কাষে সুন্দৰভাৱে এয়া মুচি দিয়া আপোনালোকে দেখিবলৈ পাইছে। তো বন্ধুসকল, দেখিবলৈ পাইছে কাতি বিহু উপলক্ষে এয়া তুলসীৰ গুৰিত বন্তি জ্বলোৱা হৈছে ধুনীয়াকৈ। এয়া মাহ প্ৰসাদ আগবঢ়োৱা হৈছে। এয়া আমাৰ জুবিনেও ধুনীয়াকৈ বিহু উপলক্ষে বিহু নৃত্য কৰি আছে, আপোনালোকে দেখিবলৈ পাইছে সুন্দৰ বিহু নৃত্য। বিহু উপলক্ষে আমাৰ ল'ৰাই বিহু নৃত্য প্ৰদৰ্শন কৰিব, কিন্তু বিহু নৃত্য কৰিবলৈ দিওঁতে সি এতিয়া ধুনীয়াকৈ সেৱাই আগবাঢ়িছে। এয়া বাবু, নাচা নাচা নাচা, নুসুধিবা তোমালে মৰম আছে কিমান, সাগৰত পানী যিমান, ঐ নুবুজিবা প্ৰেমৰ নদী তোৰ সীমা কিমান, বিশাল আকাশৰ সমান, তামোলো নহ'লো হালি দেখুৱাবলে, চৰাইও নহ'লো মৰি যাবলে, এই উৰি যাবলে, উৰি যাবলে, উৰি যাবলে। এয়া কাতি বিহু উপলক্ষে আমাৰ ঘৰৰ স্বত্বাধিকাৰী খুৰীয়ে সেৱা লৈছে। সদায় ধন ধান ঐশ্বৰ্য বিভূতি এইখন ঘৰলৈ আহক, বিপদ বিঘিনি নঘটক, সদায় আগুৱাই যাওক আগন্তুক দিনত, এই ভগৱানৰ ওচৰত প্ৰাৰ্থনা। এয়া আপোনালোকে দেখিবলৈ পাইছে, এয়া এইবিলাক ভগৱানৰ ওচৰত আগবঢ়াই দিয়া হৈছে ধুনীয়াকৈ। মৰম লগা বন্তিজনী নেজানো ক'ত ঘৰ, ঐ আছে নেকি কোনোবা জান তোমাৰ মৰম, এতিয়ালৈ কোনো যদি কাষে চপা নাই। আপোনালোকে দেখিবলৈ পাইছে আমাৰ জুবিন দাই নাচিবলৈ ধৰিছে। দে বাবু, দে নাচা, ৱাও, নাচিবলৈ লাজ কৰিছে নি? তো বন্ধুসকল, এয়া হ'ল আমাৰ আজিৰ দিনটোৰ কাতি বিহুৰ এয়া মাহ প্ৰসাদ। এয়া প্ৰসাদ আমি খাবলৈ আৰম্ভ কৰিছোঁ। ইয়াৰ তলত জুবিন আছে দেখিবলৈ পাইছে। তো বন্ধুসকল, ভিডিঅ'টো এইখিনিতে সামৰিব লাগিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় জুবিন দা, জয় অসম।